নলবাৰীৰ নলবাৰীত এখন চলন্ত বাছত অগ্নিকাণ্ড সংঘটিত হৈছে যান্ত্রিক বিজুতিৰ বাবে অগ্নিকাণ্ড সংঘটিত হোৱা আপুনি জানিব পৰা গৈছে আৰু কথম্পি প্ৰাণ ৰক্ষা পৰিছে যাত্ৰীসকলৰ এই মুহূৰ্তৰ ডাঙৰ খবৰ আহিছে নলবাৰীৰ পৰা নলবাৰীত ভয়ংকৰ ঘটনা চলন্ত বাছত অগ্নিকাণ্ড চলন্ত বাছত অগ্নিকাণ্ড নলবাৰীত কথম্পি প্ৰাণ ৰক্ষা হৈছে যাত্ৰীৰ কথম্পি প্ৰাণ ৰক্ষা যাত্ৰীৰ বৰপেটাৰ পৰা গুৱাহাটীৰ অভিমুখে আহি আছিল বাছখন ২০জনৰ অধিক যাত্ৰী আছিল বাছখনত আৰু কথম্পি প্ৰাণ ৰক্ষা হৈছে আটাইকেইজনৰে যান্ত্ৰিক বিজুতিৰ বাবে এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে এখন বাছত যি বৰপেটাৰ পৰা গুৱাহাটী অভিমুখে আহি আছিল নলবাৰীত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে য'ত এখন বাছত চলন্ত বাছত অগ্নিকাণ্ড বাৰ্ণিং বাছ এই মুহূৰ্তত ডাঙৰ খবৰ নলবাৰীত বাৰ্ণিং বাছ চলন্ত বাছত অগ্নিকাণ্ড বৰপেটাৰ পৰা গুৱাহাটী অভিমুখে আহি থকা বাছত অগ্নিকাণ্ড আৰু কথম্পি প্ৰাণ ৰক্ষা পৰিছে কিছু দৃশ্যাংশ আহিছে আমাৰ হাতলৈ সেই দৃশ্যাংশ আপোনালোকক দেখুৱাম বৰপেটাৰ পৰা গুৱাহাটী অভিমুখী চলন্ত বাছত নলবাৰীত অগ্নিকাণ্ড বাৰ্ণিং বাছ নলবাৰীত আৰু এই মুহূৰ্তত আমি আপোনালোকৰ দৃশ্যাংশ দেখুৱাবলৈ সক্ষম হ'ম কিছু সময়ৰ পাছত আমি দৃশ্যাংশ আপোনালোকক দেখুৱাম আৰু বাৰ্ণিং বাছ এই মুহূৰ্তত দেখা পোৱা গৈছে এইখন এনেধৰণে এই বাছখন আছিলে অগ্নিকাণ্ড সংঘটিত হৈছে বাছখনত আৰু নলবাৰীৰ ৰাজপথত এই ভয়ংকৰ ঘটনা প্ৰথমটি প্ৰাণ ৰক্ষা হৈছে সকলোৰে যান্ত্ৰিক বিজুতিৰ বাবে এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে নলবাৰীত বাৰ্ণিং বাছ